নমস্কার। মঙলবারে ইসলাম ধর্মের লোকসকলে অতি উলহ মালহেৰে পালন করে পবিত্র ঈদ উল ফিতর। ঈদ উল ফিতর উপলক্ষে রাজ্যের বিভিন্ন প্রান্তর ঈদগাহ ময়দানত সমূহীয়া নামাজ পড়ে ইসলাম ধর্মের লোকসকলে। রাজ্যের বিভিন্ন প্রান্তর গোলাঘাট জেলার দেরগাঁওয়ের ঈদগাহ ময়দানতো এক উখল মাখল পরিবেশে বিরাজ করে। অঞ্চলটোর ইসলাম ধর্মের লোকসকলে সমূহীয়া নামাজ পড়ে দেরগাঁওয়ের ঈদগাহ ময়দানত। নামাজ পড়ার সমগ্র পরিবেশ আমাৰ সাংবাদিক সীমান্ত বৰুৱাই আপোনালোকক দেখুৱাব। নমস্কাৰ প্ৰিয় নিজৰ দৰ্শকসকলক স্বাগতম জনায়। আজি আমি আছোঁ দেৰগাঁৱৰ এটি ঈদগাহ ময়দানত, যিহেতু ইতিমধ্যে সমূহীয়া নামাজ আদায় কৰা হৈছে আৰু আমি এই পৰিৱেশ অকণমান কেমেৰা পাৰ্চন অকণমান ঈদগাহৰ অকণমান পৰিৱেশটো আমি দেখুৱাবলৈ অনুৰোধ জনাম। যিহেতু ত্ৰিছটা ৰোজা ৰখাৰ পিছতে এই পবিত্ৰ আজি এই দিনটোৰ কাৰণে সমূহ ইছলামবাসী ৰাইজ আকুলেৰে ৰৈ থাকে আৰু এই আমি আজি পৰিৱেশ দেখাইছোঁ দেৰগাঁও আঞ্চলিক ঈদগাহৰ ঈদগাহ ময়দানৰ পৰিৱেশ। আৰু ইয়াতে আমাৰ ৰাইজ আছে, ৰাইজৰ অকণমান প্ৰথম আমি কিছু আজি প্ৰতিক্ৰিয়া, এই প্ৰতিক্ৰিয়া আমি জানিবলৈ চেষ্টা কৰিম। কওকচোন কেনেকুৱা আজি পৰিৱেশ, কেনেকুৱা আজি? সঁচাকৈ বহুত ভাল লাগিছে। বিগত দুটা বছৰত কৰোণা মহামাৰীৰ কাৰণে আমি নামাজৰ পৰা, ঈদৰ নামাজৰ পৰা বঞ্চিত আছিলোঁ। গোটেই বিশ্ববাসীয়ে ঈদৰ নামাজৰ পৰা বঞ্চিত হৈ আছিলে। এই দুটা বছৰৰ বিৰতিৰ মূৰত আমি সকলো ৰাইজ, গোটেই বৃহত্তৰ দেৰগাঁও অঞ্চলৰ সকলো ৰাইজ আজি এই ঈদগাহ ময়দানত মিলি ঈদৰ নামাজ আদায় কৰিবলৈ পাই অত্যন্ত সুখী হৈছোঁ। আৰু আমি আশা কৰিছোঁ, আমি মহান আল্লাহ পাকৰ ওচৰত দোৱা মাগিছোঁ যাতে অনাগত দিনবিলাকতো আমি এইদৰে সকলোৱে মিলিজুলি ঈদৰ নামাজ আদায় কৰিব পাৰোঁ। তাৰ কাৰণে আমি মহান আল্লাহৰ ওচৰত দোৱা মাগিছোঁ আৰু লগতে গোটেই বিশ্ববাসীৰ বাবে আমি দোৱা মাগিছোঁ যাতে গোটেই বিশ্বত শান্তি সম্প্ৰীতি অটুট থাকে, আমাৰ ভাতৃত্ববোধৰ এনাজৰীডাল যাতে অটুট হৈ থাকে, তাৰ কাৰণেও আমি দোৱা মাগিছোঁ। আৰু গোটেই বিশ্ব যাতে পৰিৱেশ পৰিস্থিতি আগতকৈ উন্নত হৈ উঠে তাৰ বাবে আমি মহান আল্লাহ পাকৰ ওচৰত আজি সকলোৱে মিলি দোৱা কৰি। হয়, এই ঈদগাহৰ এজনৰ এই আমি ভাষ্য শুনালোঁ আৰু আমাৰ ইয়াতে ৰাইজ আছে, তেখেতসকলৰ আজি যিটো আজি পবিত্ৰ দিনটোৰ যি অনুভৱ, ইতিমধ্যে ইয়াতে সমূহীয়া নামাজ আদায় কৰা হৈছে, ইয়াৰ পিছতে পিছৰ কাৰ্যসূচী আছে, সেই বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম। আৰু এজন আমাৰ ইয়াত ব্যক্তি আছে, তেখেতৰ পৰা অকণমান জানিবলৈ চেষ্টা কৰিম। হয় হয় হয়, আমি অতি নথৈ আনন্দিত হৈছোঁ, সঁচাকৈয়ে ভাল লাগিছে। আজি বতৰৰ ইমান হেৰিৰ মাজতো আমি নামাজ আদায় কৰিব পাৰিলোঁ। অনাগত দিনবিলাকো যাতে মানৱ জীৱনৰ, বিশ্বৰ মানৱ জীৱনৰ কাৰণে এনেকৈ মুকলি হৈ পৰে, সকলো কৰোণা মহামাৰীৰ পৰা হ'লেও আৰু বিভিন্ন ভাতৃত্ববোধ যাতে আমাৰ এনাজৰীডাল আকৌ গঢ় লৈ উঠে ধুনীয়াকৈ, তাৰে কল্পনাৰ আল্লাহৰ ওচৰত আমাৰ এয়াই দোৱা। ধন্যবাদ, ধন্যবাদ। এয়া আমি পৰিৱেশ আমি দেখাই আছোঁ দেৰগাঁও ঈদগাহ ময়দানৰ যি পৰিৱেশ, সেই দেখাবলৈ আমি চেষ্টা কৰিছোঁ। আৰু এজন আমাৰ জ্যেষ্ঠ আছে, তেখেতৰ পৰা আমি আজিৰ দিনটো অকণমান জানিবলৈ, তেখেতৰ অনুভৱ আমি জানিবলৈ অকণ চেষ্টা কৰিম। আজি সকলোকে আমাৰ ঈদ উল ফিতৰৰ ঈদ মোবাৰক যাচিলোঁ। এইখন ঈদগাহ আমি বহু কষ্ট কৰি কৰিলোঁ, আজি আমি তাৰ সাফল্যমুখ দেখিছোঁ। যথেষ্ট মানুহ হৈছে, ভৱিষ্যতলৈ আৰু মানুহ হ'ব, সকলোকে দোৱা থাকিলে। ধন্যবাদ, ধন্যবাদ। হয়, আমি এই দেৰগাঁৱৰ পৰা, দেৰগাঁও ঈদগাহ ময়দানৰ পৰা যি পৰিৱেশ, সেই পৰিৱেশ আমি দেখাবলৈ চেষ্টা কৰিলোঁ। মই দেৰগাঁৱৰ পৰা সীমান্ত বৰুৱা, পি আই নিউজ অসম।